আজির লোকতন্ত্র সেনানী সন্মান অনুষ্ঠানত আমার মাজত উপস্থিত থকা অসম সরকারের সন্মানীয় মন্ত্রী রঞ্জিত কুমার দাস ডাঙরিয়া, শ্রী অতুল বরা ডাঙরিয়া, শ্রী চন্দ্রমোহন পাটোয়ারী ডাঙরিয়া, শ্রী পরিমল শুক্লবৈদ্য ডাঙরিয়া, শ্রী কেশব মহন্ত ডাঙরিয়া, শ্রী অশোক সিংহাল ডাঙরিয়া, গুৱাহাটী লোকসভা সমষ্টির সাংসদ কুইন ওজা ডাঙরিয়ানী, মুখ্য সচিব পবন কুমার বরঠাকুর ডাঙরিয়া, লোকতন্ত্রের সেনানী সকল, তেখেত সকলের পরিয়ালর সদস্যা সদস্যা সকল, সন্মানীয় মন্ত্রী সকল, বিধায়ক সকল, আমার সরকারের বিষয়া কর্মচারী সকল আর উপস্থিত সুধীবৃন্দ, ভারতের গণতান্ত্রিক ইতিহাসত আজির দিনটোর এক সুকীয়া তাৎপর্য আছে। আমি যেতিয়া কোনোবা এটা দিন ইতিহাসের তাৎপর্যর কথা কওঁ বা তাৎপর্যর বিষয়ে বুঝিবলৈ যাওঁ, সাধারণতে তেনেকুৱা এটা দিন আমি ইতিবাচক দৃষ্টিভঙ্গীৰে বিশ্লেষণ কৰোঁ। কোনোবা যুদ্ধত কারোবার বিজয়, কোনোবা আন্দোলনের সফল পরিসমাপ্তি, স্বাধীনতা দিবস, গণতন্ত্র দিবস, এই ধরনের আমি বুরঞ্জীর তাৎপর্যপূর্ণ দিনসমূহ আমি ইতিবাচকভাবে বিশ্লেষণ করো। কিন্তু 1975 সনের 25 জুন তারিখ আমার ইতিহাসের এনে এটা দিন যে যি দিনটুক আমি ভারতীয় গণতন্ত্রের সদায় এক আটাইতকৈ কলা দিন বা অন্ধকারের দিন রূপে আমি বিশ্লেষণ করে আহিছো। ভারতীয় সভ্যতা সংস্কৃতির গৌরবোজ্জ্বল ঐতিহ্য আর গণতান্ত্রিক প্রমূল্যবোধক ভুলণ্ঠিত করা সেই দিনটো আমার ইতিহাসের আটাইতকৈ কলা অধ্যায়, কারণ সেই দিনটোতে অর্থাৎ মাজনিশা তেতিয়ার ভারতের তদানীন্তন রাষ্ট্রপতি ফকরুদ্দিন আলী আহমেদ ডাঙরিয়ায় দেশত জরুরি অবস্থা ঘোষণা করেছিল প্রধানমন্ত্রী ইন্দিরা গান্ধীর অনুমোদনের উপর ভিত্তি করে। জরুরীকালীন অবস্থা ঘোষণা করার দিনা সাধারণত দেশত গুরুত্বপূর্ণ সিদ্ধান্ত লওয়ার সময়ত কেবিনেটর বৈঠক আর কেবিনেটর রিকমেন্ডেশন, কেবিনেটর অনুমোদনের প্রয়োজনীয়। খুব সম্ভব দেশের প্রধানমন্ত্রীয়ে দেশত জরুরীকালীন অবস্থা ঘোষণা করবলৈ রাষ্ট্রপতিক অনুমোদন জানাব আর কেবিনেটক বিশ্বাসত নলব, সেই দিকের পরাও সাংবিধানিক আর আইনগত দিকের পরাও দেশের জরুরীকালীন অবস্থা ঘোষণা করার দিনটো এক কলা দিন বলিয়ে অভিহিত হয়ে আহিছে। দেশত গণতন্ত্র পুনের প্রতিষ্ঠা করবলৈ লক্ষ লক্ষ লোকতন্ত্রের সেনানিয়ে সংগ্রামত জঁপিয়াই পড়েছিল আর তেখেত সকলে মরণপণ যুঁজ দিছিল। সেই সময়ের কংগ্রেস সরকারের অমানবীয় আতিশায্যর ওসরত শির নত নকরি বহু মহান ভারতীয় শ্রীমতী ইন্দিরা গান্ধীর স্বেচ্ছাচারিতার বিরুদ্ধে সংগ্রাম করে কারাবাসত দিন কটাইছিল। আমার রাজ্যখনতো এনে বহু দেশপ্রেমিক আর লোকতন্ত্রের সেনানী আছিল যিসকলে প্রধানমন্ত্রী ইন্দিরা গান্ধীর চৈরা চারিটা আর একান্নত্ববাদীক বিরোধিতা করে দেশের গণতন্ত্রক পুনের প্রতিষ্ঠার বাবে সংগ্রামত নামি পড়েছিল। এই মহান দেশপ্রেমিক সকলের ত্যাগ আর সংগ্রামের ফলশ্রুতিত এবছর ন মাস পিছত 1977 সনের 21 মার্চত ভারতবর্ষের গণতন্ত্র পুনের উভতাই পাইছিল। কিন্তু
লোকতন্ত্ৰৰ যিসকল সেনানীৰ অশেষ ত্যাগ আৰু কষ্টৰ ফলত দেশে জৰুৰীকালীন অৱস্থাৰ পৰা নিজক উভতাই আনিবলৈ সক্ষম হৈছিল সেই লোকতন্ত্ৰৰ সেনানীসকল সুদীৰ্ঘ কাল উপেক্ষিত হৈ আছিল যোৱা নিশা লোকতন্ত্ৰৰ সেনানীসকলৰ বাবে প্ৰস্তুত কৰা সন্মানপত্ৰত স্বাক্ষৰ কৰিবলৈ যাওঁতে মই অনুভৱ কৰিছিলোঁ ইয়াৰ মাজৰ ভালেকেইজনে লোকচক্ষুৰ আঁৰত থাকি এই পৃথিৱীৰ পৰা বিদায় মাগিছিল তেখেতসকলৰ ত্যাগ আৰু সংগ্ৰামক জাতিয়ে স্বীকৃতি দিয়াত ব্যৰ্থ হৈছিল আজি স্বাধীনতাৰ অমৃত মহোৎসৱৰ সময়ত কৃতজ্ঞ অসমীয়া জাতিয়ে অসমত লোকতন্ত্ৰৰ পুনৰ প্ৰতিষ্ঠাৰ বাবে কাৰাবাসত বন্দিত্ব বৰণ কৰা আৰু সেই সময়ৰ চৰকাৰৰ লগত কোনো ধৰণৰ বুজাবুজি নকৰা সেইসকল মহান গণতন্ত্ৰৰ সেনানীক আমি আজি সন্মান জনাবলৈ ইয়াত সমবেত হৈছোঁ যোৱা 19 এপ্ৰিলৰ অসম চৰকাৰৰ কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছিল যে যিসকল লোকতন্ত্ৰৰ সেনানী আজিও জীয়াই আছে বা তেখেতসকলৰ পত্নী আমাৰ মাজত আজি আছে স্বামীৰ মৃত্যু পৰলোক প্ৰাপ্তিৰ পিছতো আৰু যিসকলৰ অবিবাহিতা কন্যা সন্তান আছে তেওঁলোকক আজি পৰা 15,000 টকাকৈ আমি মাহেকত পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিম 19 এপ্ৰিলত লোৱা সিদ্ধান্ত আজি 25 জুনৰ এই দিনটোতে আমি কাৰ্যকৰী কৰিবলৈ ইয়াত সমবেত হৈছোঁ অসমৰ লোকতন্ত্ৰ পুনৰ প্ৰতিষ্ঠাৰ সংগ্ৰামত যি 300 গৰাকী লোকতন্ত্ৰৰ সেনানী কাৰাৰুদ্ধ হৈছিল তেখেতসকলক সন্মানপত্ৰ আৰু 91 গৰাকী যিসকল নিজেও আজি আমাৰ মাজত আছে বা তেওঁলোকৰ অবৰ্তমানত তেওঁলোকৰ পত্নী আছে বা অবিবাহিতা কন্যা সন্তান আছে তেনে 91 গৰাকী লোকতন্ত্ৰৰ সেনানী বা সেনানীৰ পৰিয়ালক আজিৰ পৰা আমি মাহেকী 15,000 টকা পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিম আজিৰ এই দিনটোত পুনৰ এবাৰ মই লোকতন্ত্ৰৰ সেনানীসকলক অসমবাসী ৰাইজৰ হৈ ধন্যবাদ জনাইছোঁ অভিনন্দন জনাইছোঁ আৰু যিসকল এই ইহ সংসাৰৰ পৰা আঁতৰি গৈছে তেওঁলোকৰ পবিত্ৰ আত্মাৰ প্ৰতি মই পুনৰ এবাৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ শত সহস্ৰ ভাৰতীয়ৰ চৰম ত্যাগ সাহস আৰু আত্মবলিদানৰ ফলত ব্ৰিটিছ সাম্ৰাজ্যবাদৰ পৰা আমাৰ দেশে স্বাধীনতা লাভ কৰিছিল দেশে স্বৰাজ লাভ কৰাৰ পিছত সেই স্বৰাজৰ সুফল দেশৰ সৰ্বসাধাৰণ জনতালৈ প্ৰসাৰিত কৰিবলৈ আমাৰ দেশৰ মুক্তিযোদ্ধাসকলে আৰু আমাৰ দেশৰ সংবিধান প্ৰণেতাসকলে আমাৰ দেশখনক বৃহৎ বিশ্বৰ বৃহত্তম গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা কৰিবলৈ মৰণপণ কৰিছিল বহু জাতি বৰ্ণ ভাষাৰ দেশ ভাৰতবৰ্ষত বৈচিত্ৰৰ মাজত ঐক্য বৰ্তাই ৰাখিবলৈ গণতান্ত্ৰিক প্ৰমূল্যবোধ আধাৰিত এক ৰাজনৈতিক ব্যৱস্থা গঢ়ি তোলাৰ বাবে তেখেতসকলে গুৰুত্ব আৰোপ কৰিছিল ভাৰতীয় সংবিধানৰ ৰূপকাৰ ডক্টৰ বি এড আম্বেদকাৰে দেশত সামাজিক গণতন্ত্ৰৰ পোষকতা কৰিছিল য'ত স্বাধীনতা সমতা আৰু ভাতৃত্ববোধকেই আমাৰ ভাৰতীয়ৰ জীৱনৰ মূল মন্ত্ৰ হিচাপে গণ্য কৰা হৈছিল আমাৰ দেশত আৱহমান কালৰ পৰা গণতান্ত্ৰিক প্ৰমূল্যবোধে বিৰাজ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ভাষাত আমাৰ দেশ গণতন্ত্ৰৰ জননী
ভারতবর্ষৰ প্ৰাচীন এই গণতান্ত্ৰিক প্ৰমূল্যবোধ প্ৰথমবাৰৰ বাবে ভুল অন্তিত হৈছিল পৰাধীন ভাৰতত যেতিয়া ইংৰাজে আমাৰ ভাৰতক দখল কৰিছিল দ্বিতীয়বাৰ এই প্ৰমূল্যবোধক ভৰিৰে মোহাৰি গণতন্ত্ৰক হত্যা কৰাৰ অভিখণ্ডী ৰচিছিল সেই সময়ৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ নেতৃত্বত কংগ্ৰেছ দলে অপশাসনক সুৰক্ষা প্ৰদান কৰিবলৈ বহু একানায়ত্ববাদী ৰাষ্ট্ৰনেতাই গণতান্ত্ৰিক মূল্যবোধত বিশ্বাসী ৰাজনৈতিক প্ৰতিপক্ষক বন্ধ কোঠৰীলৈ প্ৰেৰণ কৰাৰ অলেখ উদাহৰণ আছে কিন্তু পৰম্পৰাগতভাৱে গণতান্ত্ৰিক মূল্যবোধত বিশ্বাসী ভাৰতবৰ্ষত যেতিয়া শ্ৰীমতী ইন্দিৰা গান্ধীয়ে বিৰোধী দলৰ নেতাসকলক জেললৈ প্ৰেৰণ কৰিছিল সেই সময়ত সমগ্ৰ বিশ্ববাসী স্তম্ভিত হৈছিল 1975 চনৰ 25 জুনৰ মাজনিশা দেশত যি জৰুৰীকালীন অৱস্থাৰ প্ৰৱৰ্তন কৰা হৈছিল বা তাৰ কাৰণ কোনো হিংসাত্মক ৰাজনৈতিক কাৰ্যকলাপ নাছিল বা কোনো ৰাজদুহৰ বাবেও এই জৰুৰীকালীন অৱস্থা প্ৰৱৰ্তন হোৱা নাছিল সেই জৰুৰীকালীন অৱস্থা আছিল ইন্দিৰা গান্ধীৰ আক্ৰোহ আৰু ব্যক্তিগত ৰাজনৈতিক ক্ষমতা সৰ্বস্বতাৰ বহিঃপ্ৰকাশ যি কংগ্ৰেছ দলে মহাত্মা গান্ধীৰ নেতৃত্বত ইংৰাজৰ শাসন উভৰাই 1947 চনত দেশত গণতন্ত্ৰৰ প্ৰতিষ্ঠাৰ ক্ৰামত ব্ৰতী হৈছিল যি কংগ্ৰেছে স্বৰাজ আন্দোলনত দেশৰ লক্ষ লক্ষ জনতাক প্ৰেৰণা দিছিলে ইন্দিৰা গান্ধীৰ আমোলৰ পৰা সেই কংগ্ৰেছে আজি এটা পৰিয়ালৰ সংগঠন হৈ কাম কৰিবলৈ আৰম্ভ কৰিছে আৰু দেশত গণতন্ত্ৰক বাৰে বাৰে কুঠাৰাঘাত কৰিছে ইন্দিৰা গান্ধী আৰু তেওঁৰ পৰিয়ালৰ অনুগত কংগ্ৰেছৰ নেতাসকলে সেই সময়ত চৰকাৰী যন্ত্ৰৰ অপব্যৱহাৰেৰে প্ৰায়বোৰ বিৰোধী নেতাক কাৰাগাৰলৈ নিক্ষেপ কৰিছিল ৰাষ্ট্ৰীয় সুৰক্ষাৰ গইনালৈ শ্ৰীমতী ইন্দিৰা গান্ধীয়ে তেওঁৰ বিৰোধী পক্ষৰ নেতাসকলৰ বিৰুদ্ধে প্ৰতিৰোধ পৰায়ণ হৈ উঠাৰ আন এক কাৰণ আছিল তেওঁৰ হতাশা আৰু এটা গভীৰ ন্যায়িক আৰু ৰাজনৈতিক সমস্যাৰ পৰা উদ্ভৱ হোৱা আশংকা 1971 চনৰ সাধাৰণ নিৰ্বাচনৰ পৰৱৰ্তী কালত ইন্দিৰা গান্ধীৰ প্ৰতিদ্বন্দ্বী ৰাজনাৰায়ণে চৰকাৰী বিষয়া আৰু প্ৰশাসন যন্ত্ৰ নিজৰ কামত ব্যৱহাৰ কৰা বুলি ইন্দিৰা গান্ধীৰ বিৰুদ্ধে এলাহাবাদ উচ্চ ন্যায়ালয়ত দুটা গোচৰ তৰিছিল 1975 চনৰ 12 জুনৰ দিনা সেই গোচৰৰ ৰায় প্ৰদান কৰি ন্যায়াধীশ জগমোহন সিনহাই দুয়োটা গোচৰতে প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীক দোষী সাব্যস্ত কৰিছিল ৰায়ত শ্ৰীমতী ইন্দিৰা গান্ধীক নিৰ্বাচিত প্ৰতিনিধি হিচাপে অযোগ্য ঘোষণা কৰা হ'ল আৰু 6 বছৰৰ বাবে নিৰ্বাচনৰ যোগেৰে অধিষ্ঠিত হোৱা যিকোনো পদ গ্ৰহণ কৰাত বাৰণ কৰা হয় কিন্তু ন্যায়ালয়ৰ ৰায় মানি লোৱাৰ পৰিৱৰ্তে শ্ৰীমতী ইন্দিৰা গান্ধীয়ে ক্ষমতাত খামোচ মাৰি ধৰি ৰখাৰ নীতি গ্ৰহণ কৰে স্বাভাৱিকতে এই কথাত বিৰোধী দলসমূহ জঁপিয়াই পৰে আৰু আইন অমান্য কাৰ্যসূচী আৰম্ভ কৰে দেশত এই লোকতন্ত্ৰ পুনৰ প্ৰতিষ্ঠাৰ আন্দোলনত নেতৃত্ব দিছিল লোকনায়ক জয়প্ৰকাশ নাৰায়ণে এই আইন অমান্য কাৰ্যসূচীৰ পৰিপ্ৰেক্ষিতত ইন্দিৰা গান্ধীয়ে বিপক্ষৰ নেতাসকলৰ বিৰুদ্ধে গণতন্ত্ৰৰ বিৰুদ্ধাচৰণ কৰাৰ অভিযোগ আনে নিজৰ কৰ্মৰ দ্বাৰা তেওঁ গণতন্ত্ৰক এক এনে এক অৱস্থালৈ পৰ্যবেক্ষিত কৰিব খুজিছিল য'ত সৰ্বসাধাৰণৰ কোনো মত প্ৰকাশৰ অধিকাৰ নাথাকিব সাংবিধানিক ক্ষমতাকো বক্ৰপথেৰে নিজৰ স্বাৰ্থসিদ্ধিৰ কামত শ্ৰীমতী ইন্দিৰা গান্ধীয়ে ব্যৱহাৰ কৰিছিল উচ্চ ন্যায়ালয়ৰ ৰায়ৰ পৰিপ্ৰেক্ষিতত শ্ৰীমতী ইন্দিৰা গান্ধীৰ পদত্যাগ দাবী কৰা বৰ্ষীয়ান নেতা লোকনায়ক জয়প্ৰকাশ নাৰায়ণক 25 জুনৰ মাজনিশা দিল্লীৰ গান্ধী পিচ ফাউণ্ডেশ্যনৰ মুখ্য কাৰ্যালয়ত বিশ্ৰাম লৈ থকা অৱস্থাত গ্ৰেপ্তাৰ কৰা হৈছিল বিশিষ্ট সাংবাদিক কুলদীপ নায়াৰে ইন্দিৰা সম্পৰ্কে জয়প্ৰকাশ নাৰায়ণৰ দৃষ্টিভংগী সন্দৰ্ভত এনেদৰে লিখিছিল
He considered her the fountainhead of corruption and the destroyer of basic values. And after the Allahabad judgment, he said that she had no moral right to continue as prime minister. She should quit office immediately. Her clinging to office was against all public decency and democratic practices. Unquote. Joy Prakash Narayanor uporiyo joruri kalin obostha ghoshona korar pisote greftar kora hoisil Morarji Desai. Ohinkha nitit bishwashi Morarjie duyo hat agborhai di greftar boron korisil. Joy Prakash Narayan, Morarji Desai uporiyo Ashok Mehta totha Atal Bihari Bajpayee aru Lal Krishna Advani ko bondi kora hoisil. 26 জুনৰ পুৱালৈকে তালিকা অনুসৰি প্ৰায় সকলো নেতাকে কাৰাগাৰত নিক্ষেপ কৰা হৈছিল গ্ৰেপ্তাৰৰ আনুষ্ঠানিক সংখ্যা কোৱা হৈছিল 676 পৰৱৰ্তী সময়ছোৱাত অসমতো চৰকাৰী আতিখাজ্যৰ বলি হৈছিল 300 বিৰোধী নেতাসকল আৰু বাতৰি কাকতবোৰৰ কণ্ঠ ৰোধ কৰাৰ বাবে Pradhan Mantri Karyalaya par Rajya Samuholoi Bibhinna Neta Greftaror Nirdesh Pathuwa Hoisil. Greftar Koribologia Netar Talika Pradhan Mantriye Nije Onumodon Korisil. The Maintenance of Internal Security Act ba Misa Ain Khon Jorurikalin Obostat Indira Gandhiye Byabohar Korisil Rajonoitik Protidondi Sokolok Greftar Korar Babe. জরুরিকালীন অবস্থা ঘোষণার গণতান্ত্রিক প্রমূল্যবোধক ভুল অন্ধিত করে নাগরিকর মৌলিক অধিকার খর্ব করার লগতে কংগ্রেসে সর্ব সেই সময়ের বাতরি কাকত সমূহরও কণ্ঠ রুদ্ধ করেছিল সেন্সর ব্যবস্থার প্রবর্তন করেছিল জয় প্রকাশ নারায়ণের গ্রেপ্তারের খবর যাতে বাতরি কাকতে প্রকাশ করিব নোৱাৰে তাৰ বাবে সকলোবোৰ বাতৰি কাকত প্ৰতিষ্ঠানৰ বিজুলি বা ইলেক্ট্ৰিসিটি কানেকচন সেই নিখা বন্ধ কৰি দিয়া হৈছিল গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ কণ্ঠৰোধ কৰাৰ এই অদ্ভুত কৌশল প্ৰয়োগ কৰিছিল প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীয়ে কেৱল দিল্লীৰে নহয় কেইবাখনো ৰাজ্যৰ প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰকাশ বন্ধ কৰি দিয়া হৈছিল কাকতকেইখনৰ প্ৰকাশকক সহায় কৰিবলৈ যি সকল অধিবক্তা উলাই আহিছিল তেওঁলোককো ভাৰতৰ প্ৰতিৰক্ষা বিধিৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছিল জৰুৰীকালীন অৱস্থাৰ কলংকিত সময়ছোৱাত অসমতো সেই সময়ৰ কংগ্ৰেছ চৰকাৰে বহুকেইজন ইন্দিৰা গান্ধীৰ বিৰোধী নেতাক গ্ৰেপ্তাৰ কৰি বন্ধ কুঠৰিলৈ নিক্ষেপ কৰিছিল সেই সময়ত অসমৰ এগৰাকী অত্যন্ত বৰহিয়ান নেতা দেবেশ্বৰ শর্মা ডাঙৰিয়াৰ 80 বছৰ বয়সত গ্ৰেপ্তাৰ কৰি জেললৈ নিক্ষেপ কৰা হৈছিল সেই সময়ত অসমৰ বিৰোধী ৰাজনৈতিক নেতাসমূহ প্ৰয়াত গোলাপ বৰবৰা দুলাল বৰুৱা বিশ্বগোস্বামী নন্দেশ্বৰ তালুকদাৰ প্ৰায় আটাইবোৰ ৰাজনৈতিক নেতাক গ্ৰেপ্তাৰ কৰি জেললৈ নিক্ষেপ কৰা হৈছিল জৰুৰীকালীন অৱস্থা যিখন জৰুৰীকালীন অৱস্থাৰ ঘোষণা পত্ৰত স্বাক্ষৰ কৰা হৈছিল সেই স্বাক্ষৰ কৰা ৰাষ্ট্ৰপতিজনো আছিল আমাৰ ৰাজ্যৰে ফকৰুদ্দিন আলী আহমেদ আমাৰ বাবে আমাৰ ৰাজ্যই দেশত প্ৰথমবাৰৰ বাবে এজন ৰাষ্ট্ৰপতিক উপহাৰ দিছিল কিন্তু সেই ৰাষ্ট্ৰপতি গৰাকীৰ হাতেৰে দেখত জৰুৰীকালীন অৱস্থা প্ৰৱৰ্তন কৰা হৈছিল সেই সময়ত কংগ্ৰেছ দলৰ সভাপতি আছিল অসমৰে দেৱকান্ত বৰুৱা ইন্দিৰাই ভাৰত আৰু ভাৰতে ইণ্ডিয়া ইণ্ডিয়া ইজ ইণ্ডিৰা আৰু ইণ্ডিয়া ইজ ইণ্ডিৰা বুলি তেখেতে কৈ যোৱা বাক্যখাৰে আজিও তেখেতক ৰাজনৈতিক ইতিহাসত অমৰ কৰি ৰাখিছে কংগ্ৰেছ নেতাৰ এনে ধৰণৰ একানয়ত্ববাদী আৰু সমগ্ৰ ৰাজ্যত আৰম্ভ কৰা হিংসাত্মক প্ৰতিশোধ পৰায়ণ ৰাজনীতিৰ বিৰুদ্ধে
আমার রাজ্যখনৰ লোকতন্ত্ৰৰ সেনানীসকল জপিয়াই পৰিছিল। আজি আমি গৌৰৱ অনুভৱ কৰোঁ যে তেখেতসকলৰ প্ৰচেষ্টাত দেশে পুনৰ এবাৰ গণতন্ত্ৰ উভতাই পাইছিল। সেই সময়ত গণতন্ত্ৰ উভতাই পোৱাটোৱে শেষ কথা নাছিল, প্ৰতিবাদৰ এনে এক সত্তা সেই সময়ত নিগৰিত হৈছিল, এনে এক সত্তাই ৰাষ্ট্ৰীয় পৰ্যায়ত আত্মপ্ৰকাশ কৰিছিল। মোৰ বিশ্বাস তাৰ পিছত দেশৰ কোনো প্ৰধানমন্ত্ৰীয়ে কেতিয়াও দেশত জৰুৰী অৱস্থা ঘোষণাৰ কল্পনাও যাতে কৰিব নোৱাৰে, তেনে এক পৰিৱেশ লোকতন্ত্ৰৰ সেনানীসকলে নিৰ্মাণ কৰি তুলিছিল। 1975 চনৰ পিছত দেশত বহু প্ৰধানমন্ত্ৰী আহিছে, ইন্দিৰা গান্ধী পুনৰ প্ৰৱৰ্তক প্ৰধানমন্ত্ৰী নিজেও হৈছিল, কিন্তু কোনোদিনে আৰু কেতিয়াও, হয়তো ভৱিষ্যতত আৰু অতীতত, অতীতত 75 চনৰ পিছত আৰু ভৱিষ্যতলৈ আমাৰ দেশত কোনোবা প্ৰধানমন্ত্ৰীয়ে আকৌ এবাৰ যে জৰুৰী অৱস্থা ঘোষণা কৰিব তেনে চিন্তাও যাতে কৰিব নোৱাৰে, লোকতন্ত্ৰৰ সেনানীসকলে এনে অভেদ্য ৰক্ষা কবচ ভাৰতবাসী জনগণক দি থৈ গৈছিল। দুৰ্ভাগ্যৰ কথা যে আমাৰ ৰাজ্যখনে এই লোকতন্ত্ৰৰ সেনানীসকলক 1975 চনৰ পিছত আমি এবাৰো আনুষ্ঠানিকভাৱে সন্মান জনোৱাৰ কথা চিন্তা কৰা নাছিলোঁ। বহুজন আমাৰ মাজৰ পৰা আঁতৰি গৈছিলে আৰু বহুজনৰ পৰিয়ালো ইতিমধ্যে আমাৰ মাজৰ পৰা আঁতৰি গৈছে। আৰু এয়া প্ৰথম উদাহৰণ নহয়, যোৱা বছৰ আমি যেতিয়া ভাৰত বাংলাদেশ সীমান্তৰ যুদ্ধৰ 50 বছৰ পূৰ্ণ হোৱাৰ পৰিপ্ৰেক্ষিতত বাংলাদেশ যুদ্ধত অসমৰ যিসকল সেনাই ভাগ লৈছিল তেওঁলোকক যেতিয়া এই অডিটৰিয়ামত আমি সম্বৰ্ধনাৰ কাৰণে মাতি আনিছিলোঁ, তেখেতসকলে আমাক কৈছিলে যে 50 বছৰ কোনেও আমাৰ খবৰ লোৱা নাছিল, প্ৰথমবাৰৰ বাবে চৰকাৰে আমাক খবৰ লৈছে। ভাৰত বাংলাদেশ সীমান্তৰ সেই সাহসী সেনাসকলেই হওক বা আমাৰ লোকতন্ত্ৰৰ সেনানীসকলেই হওক, অসমবাসীৰ শৌৰ্য বীৰ্য আৰু সাহসৰ প্ৰতীক। তেনে ব্যক্তিক সত্তাক আমি যেতিয়া সন্মান জনাম, সেই ব্যক্তিক সত্তাসমূহক যেতিয়া আমি পুনৰ এবাৰ সোঁৱৰিম, আমাৰ ৰাজ্যখনৰ নতুন প্ৰজন্ময়ো গণতান্ত্ৰিক প্ৰমূল্যবোধক জীয়াই ৰখাৰ বাবে আকৌ এবাৰ নিজক উৎসৰ্গা কৰিব। তেনে এক মহান উদ্দেশ্য আগত ৰাখিয়ে আজি আমি ইয়াত সমবেত হৈছোঁ। বহুকেইজনক মঞ্চত নিমন্ত্ৰণ কৰি সম্বৰ্ধনা পত্ৰখন তুলি দিয়াৰ ইচ্ছা আছিলে, কিন্তু 300 জন ব্যক্তি বা পৰিয়ালক মাতি আনি মঞ্চত সন্মান জনোৱাৰ পৰিৱেশ নাই বাবেই কেইগৰাকীমানক প্ৰতীকীৰ ৰূপত আমি মাতি আনি অসমবাসী ৰাইজৰ হৈ সন্মান জনাই আমি আমাৰ ওপৰত ন্যস্ত দায়িত্ব পালনৰ এটা ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ। মই বিশ্বাস কৰোঁ যে আপোনালোকে আমাক আশীৰ্বাদ কৰিব আৰু গণতন্ত্ৰ প্ৰতিষ্ঠাৰ বাবে কৰা সংগ্ৰামৰ সেই দিনবিলাকক সোঁৱৰি আমাৰ ৰাজ্যখনে সদায়ে যাতে গণতান্ত্ৰিক পৰিৱেশ আৰু সমন্বয়ৰ সাকু এই দুয়োটা নিৰ্মাণ কৰি আমাৰ ৰাজ্যখনৰ পূৰ্ণাংগ বিকাশত বাবে আপোনালোকে আশীৰ্বাদ কৰিব, তাক মই বিনম্ৰতাৰে কামনা কৰিম। আজি আমি এখন সন্মান পত্ৰ তুলি দিছোঁ, কিন্তু মোৰ মনত ইচ্ছা থাকিব কোনোবা এটা দিনত এই পৰিয়ালসমূহৰ মাজত আমি সন্মান পত্ৰৰ লগতে একোখন তাম্ৰপত্ৰও তুলি দিয়াৰ বাবে, সেই আশা আমি মনত পুহি ৰাখিম। বিভিন্নজনৰ মাজৰ পৰা আমাৰ ওচৰলৈকে খবৰ আহিছে যে 2 এজন লোকৰ নাম বাদ পৰি গৈছে। আমি যথেষ্ট চেষ্টা কৰিছিলোঁ কাৰাগাৰৰ পৰা ৰেকৰ্ড অনাৰ বাবে, কিন্তু 50 বছৰ হৈ যোৱা বাবে কাৰাগাৰসমূহত যথেষ্ট ৰেকৰ্ড নাই। লোক সংঘৰ্ষ সমিতি অসমে আগবঢ়োৱা তথ্যৰ ওপৰতে আমি সন্মান প্ৰদানৰ ব্যৱস্থা কৰিছোঁ, কিন্তু যিকোনো ব্যক্তিয়ে
আমাক যদি খবর দিয়ে যে 15 দিনতক বেছি কারাবাসত থকা ব্যক্তি নাম আমি এই তালিকাত সন্নিবিষ্ট করিব পৰা নাই আমি তেওঁলোকৰ নাম এই তালিকাত সন্নিবিষ্ট কৰিবলৈ প্ৰচেষ্টা কৰিম কাৰণ আমি জানো যে এনে এক 50 বছৰ পিছত ইতিহাসৰ কোনোবা এটা পৃষ্ঠাক আকৌ এবাৰ জীৱন্ত কৰা এটো এক মুহূৰ্তৰ কাম হ'ব নোৱাৰে ইয়াৰ বাবে আৰু প্ৰচেষ্টা লাগিব আৰু বিশেষকৈ যিসকলে নিৰাবতাক বিশ্বাস কৰে যিসকলে অকলে থাকি দেশৰ প্ৰতি আগবঢ়োৱা ত্যাগক বা ত্যাগৰ বিনিময়তো কোনো ধৰণৰ স্বীকৃতি ল'ব নোখোজে তেনেকুৱা ব্যক্তিৰ নাম বিচাৰি উলিওৱাটো যথেষ্ট টান গতিকে এনে এক প্ৰচেষ্টাত মই ৰাইজৰ সহযোগিতা কামনা কৰিম আজ আমাৰ লিয়ে এক বহুত হি সৌভাগ্য কা বাধে কি ভাৰত মে আজ যো জৰুৰীকালীন ইমাৰজেন্সি ডিক্লেয়াৰ কিয়া থা 1975 মে উসমে যো আসাম কা লোগো কা কন্ট্রিবিউশন থা ও কন্ট্রিবিউশন কো ফির এক বার আসাম কা নয়া জেনারেশন কা সামনে লে আনে কা হামারে লিয়ে এক সৌভাগ্য প্রাপ্ত হুয়া মে ইস হল মে অর পুরা দেশ মে জো লোকতন্ত্র সেনানি নে ও সময় বহুত এক বড়া যোগদান দিয়া থা দেশ কা ডেমোক্রেসি কে লিয়ে মে সারে ও লোকতন্ত্র সেনানি কো আজ আসাম বাসিও কা ওর সে মে নমন করতা হুঁ মে ইয়ে বাত জানতা হুঁ কি লোক জো জয়প্রকাশ নারায়ণ কা নেতৃত্ব মে জো সংগ্রাম হুয়া থা ও সংগ্রাম নে খালি 1977 মে হি ইমার্জেন্সি রেস্টোর ইমার্জেন্সি সে ডেমোক্রেসি রেস্টোর কে এসা নেহি উনুনে উনকা রেজিস্টেন কা এতনা তাকত থা কি আজ ভি নয়া ভারত মে কোই অর প্রধানমন্ত্রী দেশ মে ইমার্জেন্সি লায়েগা এসা সোচ ভি নেহি সকতা হে এসা বড়া রেজিস্টেন্স ও সময় লোগো নে দিয়া থা মে আজ আসাম কা লোকতন্ত্র সেনানিও কা সাথ সাথ ভারতবর্ষ কা অর হর প্রদেশ মে আব ভি জো জিন্দা হে আব ভি জো জিন্দা হে সারে লোকতন্ত্র সেনানিও কো মে আসাম বাসিও কা ওর সে নমন করতা হুঁ সকলকে পুনর এবার ধন্যবাদ আর কৃতজ্ঞতা জানাই আজির অনুষ্ঠানত আমাক সহায় সহযোগিতা করা আটাইকে ধন্যবাদ আর কৃতজ্ঞতা জানাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো ধন্যবাদ জয় হিন্দ বন্দে মাতৰম